হেল্ল' ফ্ৰেণ্ডছ, যিকোনো অসম চৰকাৰৰ আণ্ডাৰত থকা চাকৰি যদি আপোনালোকে আবেদন কৰিবলৈ বিচাৰিছে তেতিয়াহ'লে আপোনালোকক এমপ্লয়মেণ্ট এক্সচেঞ্জ কাৰ্ড প্ৰয়োজন হয়। এই এমপ্লয়মেণ্ট এক্সচেঞ্জ কাৰ্ডটো আপোনালোকে কেনেকৈ আবেদন কৰিব? এতিয়া পুলিচৰ চাকৰি যিহেতু মুকলি হৈছে, সকলো ল'ৰা ছোৱালীসকলে এতিয়া এমপ্লয়মেণ্ট এক্সচেঞ্জ কাৰ্ডখন লাগিব, তাৰে নাম্বাৰটো লাগিব। আপোনালোকে কেনেকৈ ঘৰতে বহি নিজৰ এমপ্লয়মেণ্ট এক্সচেঞ্জ কাৰ্ডটো আবেদন কৰিবলৈ পাৰিব, আজি আমি ডিছকাছ কৰিম। ইয়াতে যদি আমি চাওঁ তেতিয়াহ'লে আপোনালোকে আবেদন কৰিবলৈ হ'লে সেৱা সেতু পৰ্টেলত আহিব লাগিব। সেৱা সেতু পৰ্টেলত ইয়াতে লগইন হ'ব লাগিব। যদি আপোনালোকে ৰেজিষ্টাৰ কৰা নাই তেতিয়াহ'লে ফাৰ্ষ্ট অফ অল আপোনালোকে ৰেজিষ্টাৰ কৰি ল'ব লাগিব। ৰেজিষ্টাৰ নাওত ক্লিক কৰি দিব। ৰেজিষ্টাৰ নাওত ক্লিক কৰিলে ইয়াতে নিজৰ মোবাইল নাম্বাৰ দিব, তাৰপিছত OTP আহিব, OTP ফিল আপ কৰি দিব, নিজৰ নামটো দিব, জেণ্ডাৰ কি এইটো দিব, ডেট অফ বাৰ্থ দি দিব, পাৰ্চনেল মেছেজ এটা কিবা এটা লিখি দি থ'ব আৰু ইউজাৰ নেম দিব, পাছৱৰ্ড কনফাৰ্ম কৰিব। কনফাৰ্ম কৰাৰ পিছত চাইন আপত ক্লিক কৰি দিব। চাইন আপত ক্লিক কৰাৰ পিছত আপোনালোকৰ ইউজাৰ নেম আৰু পাছৱৰ্ড দি ইয়াতে লগইন হ'ব পাৰিব। লগইন হোৱাৰ পিছত ইয়াতে নিজৰ ইউজাৰ নেম আৰু পাছৱৰ্ড দি লগইন হ'ব লাগিব। এমপ্লয়মেণ্ট এক্সচেঞ্জ কাৰ্ড আবেদন কৰিবলৈ হ'লে ইয়াতে চাৰ্চত ক্লিক কৰিব। চাৰ্চত ইয়াতে লিখিব ৰেজিষ্ট্ৰেশ্যন অফ এমপ্লয়মেণ্ট এক্সচেঞ্জ বুলি ইয়াতে ক্লিক কৰি দিব। চাৰ্চত ক্লিক কৰাৰ পিছত এনেকুৱা আহিব, ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰে আৰু ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। আমি ফাৰ্ষ্ট এপ্লাই কৰিম কাৰণে ৰেজিষ্ট্ৰেশ্যন অফ এমপ্লয়মেণ্ট চিকাৰ এমপ্লয়মেণ্ট এক্সচেঞ্জ ফৰ আদাৰ বেষ্টত আমি ইয়াতে এপ্লাইত ক্লিক কৰিম। এপ্লাই ক্লিক কৰাৰ পিছত ইয়াতে চাব পাৰে এপ্লাই উইথ আধাৰ, ৰেকমেণ্ডেড এপ্লাই উইদাউট আধাৰ। আপোনালোকৰ যদি আধাৰ কাৰ্ড আছে আধাৰ কাৰ্ড দি এপ্লাই কৰিব পাৰিব, আৰু যদি আধাৰ কাৰ্ড নাই আধাৰ নালাগে। তো ৰিকুৱাৰমেণ্ট কি লাগিব ইয়াতে চাব পাৰে। বাৰ্থ চাৰ্টিফিকেট বা SSLC এক্সামৰ বা এডমিট কাৰ্ডটো দিলে হ'ব। প্ৰুফ অফ ৰেচিডেঞ্চিৰ কাৰণে আধাৰ কাৰ্ড দিলে হ'ব। এডুকেশ্যনেল কোৱালিফিকেশ্যন আপোনালোকে যি পাছ কৰিছে, কাষ্ট চাৰ্টিফিকেট যদি আছে দিব লাগিব। যদি ইন কেছ আপোনালোকে PWD হয় তেতিয়াহ'লে তাৰ চাৰ্টিফিকেটটো দিব লাগিব। এডিশ্যনেল কিবা যদি চাৰ্টিফিকেট আছে তেতিয়াহ'লে দিব লাগিব বুলি কোৱা হৈছে। তাৰপিছত ইয়াতে চাম আমি ডকুমেণ্টছৰ, এইখিনিয়ে কোৱা হৈছে ডকুমেণ্টছৰ কি লাগিব। এতিয়া আমি আবেদন কৰিবলৈ হ'লে এপ্লাই উইথ আধাৰত আমি ক্লিক কৰিম। যদি আমাৰ আধাৰ কাৰ্ড আছে, কেইটকা লাগিব আৰু কেইদিনত আহি পাব এইটোও কোৱা হৈছে। ইয়াতে 40 rupees লাগিব। আবেদন কৰিম এতিয়া। আবেদন কৰিবলৈ হ'লে ইয়াতে চাব পাৰে কনচেন্ট লেংগুৱেজ আপোনালোকে ক্লিক কৰিব। ইয়াতে আই হেয়াৰবিট ইয়াতে টিক কৰি দিব। টিক কৰাৰ পিছত নিজৰ আধাৰ কাৰ্ড ইয়াতে দি দিব। আধাৰ নাম্বাৰটো ইয়াতে দিব, আছামটো থাকিব আৰু ফুল নেম আধাৰ কাৰ্ডত যি নাম আছে আপোনালোকৰ নামটো ইয়াতে দি ভেৰিফাই আধাৰত ক্লিক কৰি দিব। ফিল আপ কৰি দিব, ফিমেল যি হয় আপোনাৰ এইটো ফিল আপ কৰি দিব। ফিল আপ কৰাৰ পিছত ইয়াতে চাব পাৰে ইমেইল আছে, ইমেইলটো আপোনালোকে দিব পাৰে। ইমেইল দিব লাগিব, ইমেইল মেণ্ডেটৰী হয়। ইয়াতে ফাদাৰ নেম দিব, মাদাৰ নেম দিব, ডেট অফ বাৰ্থ দিব, কাষ্ট কি হয় এইটো দি দিব। যদি আপোনালোকে ইয়াতে কাষ্ট আছে আপোনালোকৰ যি কাষ্ট হয় এইটো দিব। গাৰ্জেন এইটো নালাগে আপোনাৰ, এক্স ছাৰ্ভিচমেন ন। ৰিলিজিয়ন কি হয় আপোনালোকৰ এইটো দি দিব আৰু মেৰিটেল ষ্টেটাছ কি হয় এইটো দি দিব। আপোনালোকৰ প্ৰমিনেণ্ট আইডেণ্টিফিকেশ্যন মাৰ্ক কিবা যদি আছে গাত তেতিয়াহ'লে দিব পাৰে বা দিব লাগিব। এইটো গাত তোমালোকৰ কিবা যদি মাৰ্ক আছে তেতিয়াহ'লে এইটো দিব। কাৰেণ্ট এমপ্লয়মেণ্ট ষ্টেটাছ আপোনালোকে দি দিব। আনএমপ্লয়ড যদি আনএমপ্লয়ড দি দিব। যদি কিবা কাম কৰি আছে তেতিয়াহ'লে যি কৰি আছে এইটো দি দিব পাৰিব। হাইট, ৱেইট, আই চাইট আৰু ডিফাৰেণ্টলি এবল্ড সেইটো আপোনালোকে দি দিব। দিয়াৰ পিছত আপোনালোকে ছেভ এণ্ড নেক্সটত ক্লিক কৰি দিব। নেক্সট পেজত আহিব এড্ৰেছ ছেকশ্যন। আপোনালোকে এড্ৰেছ ফিল আপ কৰিব লাগিব। নেম অফ দ্য হাউচ, এপাৰ্টমেণ্ট, হাউচ নম্বৰ, বিল্ডিং, ব্লক নম্বৰ এইবোৰ যদি নাই একো নাই, কিন্তু এড্ৰেছ লোকেলিটি ষ্ট্ৰীট এইবোৰ দিব লাগিব। ভিলেজ টাউন কি হয় এইটো দিব লাগিব। পোষ্ট অফিচৰ নেম, পুলিচ ষ্টেচনৰ নেম, পিনক'ড, ডিষ্ট্ৰিক্ট, চাব ডিভিজন কি পৰে, ৰেভিনিউ চাৰ্কল কি, ৰেচিডেন্স ক'ড হয় এইবোৰ দিব লাগিব। এজ এ পাৰ্মানেণ্ট এড্ৰেছ হয় যদি য়েছ কৰিব, যদি নহয় ইয়াতে আৰু ফিল আপ কৰিব। তাৰপিছত আপোনালোকে কি কৰিব, ছেভ এণ্ড নেক্সটত ক্লিক কৰি দিব। নেক্সট আহিব আপোনালোকৰ এডুকেশ্যন এণ্ড স্কিল ডিটেইলছসমূহ ইয়াতে ফিল আপ কৰিব লাগিব। হায়েষ্ট এডুকেশ্যনেল লেভেল তোমাৰ কিমান এইটো দিব। ক্লাছ
ইয়াৰে চাব পাৰে ইলেটাৰেট আপোনালোকে যি পাছ কৰিছে বৰ্তমান সেইটো আপোনালোকে ইয়াতে ফিল আপ কৰি দিব বৰ্তমান 12 পাছ হয় মই 12 পাছ কৰি দিছোঁ ইয়াৰে এতিয়া 10th বৰ্ড কি হয় 10thৰ বৰ্ডটো কি আছিলে এইটো ফিল আপ কৰিব এইটো ফিল আপ কৰাৰ পিছত ইয়াতে চাব পাৰে সাবজেক্ট দিব লাগিব ইনষ্টিটিউশন নেমটো দিব লাগিব মিডিয়ামটো কি আছিলে এইটো দিব লাগিব কোর্স টাইপটো কি আছিলে ইয়াৰ অফ এডমিশন কেতিয়া আছিলে ইয়াৰ অফ পাসিং কেতিয়া আছিলে পার্সেন্টেজ কিমান আছিলে পাস সার্টিফিকেটটো ইয়াতে দি দিব লাগিব মার্কশিটটো ইয়াতে আপলোড কৰি দিব লাগিব 12 পাছৰো দিব লাগিব ইয়াতে সেম কি স্ট্ৰীম লৈছিলে কি সাবজেক্ট লৈছিলে বা ইনষ্টিটিউশনখন ক'ত আছিলে মিডিয়াম অফ ইনষ্ট্ৰাকচন কি আছিলে কোর্স টাইপ কি আছিলে এডমিশন কেতিয়া লৈছিলে পাসিং কেতিয়া হৈছিলে পার্সেন্টেজ কিমান আছিলে পাস সার্টিফিকেট ইয়াতে ফিল আপ কৰিব আপলোড কৰিব লাগিব মার্কশিট আপলোড কৰিব লাগিব তাৰ পিছত 7 নেক্সটত নেক্সট আহিব আপোনালোকৰ ইয়াতে চাব পাৰে এমপ্লয়মেন্ট চেক এণ্ড কেৰিয়াৰ ডিটেইলছ ফ্ৰেছাৰ্ছ এক্সপিৰিয়েন্স সি হয় আপোনালোকে ফ্ৰেছাৰ যদি ফ্ৰেছাৰ এক্সপিৰিয়েন্স যদি এক্সপিৰিয়েন্স তাতে ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত ল্যাঙ্গুৱেজ নন কি জানে আপোনালোকে সেইটো ফিল আপ কৰি দিব আছামিজ আপোনালোকে কি জানে ৰিড ৰাইট স্পীক কি জানে এইটো দি দিব আৰু ইয়াতে প্ৰফিচিয়েন্সি কি হয় বিগিনাৰ proficient expert যি হয় আপোনালোকে সেইটো দি দিব সেইটো দিয়াৰ পিছত যদি আৰু আপোনালোকে কিবা ল্যাঙ্গুৱেজ জানে তেতিয়াহলে একশনত ক্লিক কৰিব একশনত ক্লিক কৰাৰ পিছত ইয়াতে সিলেক্ট কৰিব কি পায় আপোনালোকে সিলেক্ট কৰাৰ পিছত ইয়াতে কি জানে আপোনালোকে ইংলিছ যদি জানে হিন্দী কি জানে আপোনালোকে সেইটো আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াতে কি কৰিব ৰিড ৰাইট স্পীক কি জানে সেইটো টিক কৰি দিব টিক কৰাৰ পিছত proficiency কি beginner proficiency না expert সেইটো দি কেনে আপোনালোকে আৰু যদি কিবা জানে তেতিয়াহলে একশনত ক্লিক কৰিব ক্লিক কৰাৰ পিছত আৰু আপোনালোকে এড কৰিব পাৰিব কি স্কিল ক'বলৈ গলে কি আপোনালোকৰ স্কিল আছে তে স্কিল আনস্কিল যদি আনস্কিল কৰি দিব আৰু সেভ এণ্ড নেক্সটত ক্লিক কৰিব তাৰ পিছত আহিব এমপ্লয়মেন্ট এক্সচেঞ্জ অফিস কোড দিব ডিস্ট্ৰিক্ট এমপ্লয়মেন্ট এক্সচেঞ্জ গুৱাহাটী থাকিব এমপ্লয়মেন্ট এক্সচেঞ্জ ৰঙিয়া থাকিব যি হয় আপোনালোকৰ সেইটো আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকে 7 নেক্সটত ক্লিক কৰি দিব 7 নেক্সটত ক্লিক কৰাৰ পিছত এইবাৰ আহিব কি আপলোড আপোনালোকে কৰিব লাগিব প্ৰুফ অফ ৰেসিডেন্সত আপোনালোকে কি আবেদন কি আপোনালোকে দিব পাৰে আপোনালোকৰ মা দেউতাৰ ভোটাৰ আইডিও দিব পাৰে আপোনাৰ ভোটাৰ আইডিও দিব পাৰে ভোটাৰ কাৰ্ড আছে যদি ভোটাৰ কাৰ্ড দিব পাৰিব ভোটাৰ কাৰ্ড দিয়াৰ পিছত ইয়াতে আপোনালোকে কি কৰিব ভোটাৰ কাৰ্ড আপোনালোকে আপলোড কৰিব পাৰিব নিজৰ ভোটাৰ কাৰ্ড হলে ভাল নিজৰ ভোটাৰ কাৰ্ড আছে যদি আপোনালোকে আপলোড কৰি দিব তাৰ পিছত আপোনালোকৰ নেক্সট আহিব ইয়াতে চাব পাৰে এজ প্ৰুফ হিচাপত আপোনালোকে HSLC দিব পাৰে বাৰ্থ সাৰ্টিফিকেট স্কুল সাৰ্টিফিকেট যি হয় আপোনালোকে এইটো যি আছে আপোনালোকৰ সেইটো আপলোড কৰি দিব তাৰ পিছত কাষ্ট সাৰ্টিফিকেট লাগিব আপোনালোকৰ কাষ্ট সাৰ্টিফিকেট দিব লাগিব তাৰ পিছত পাছপোৰ্ট ফটো সিগনেচাৰ আপলোড কৰিব লাগিব এইখিনি আপলোড কৰাৰ পিছত ইয়াতে চাব পাৰে ডিক্লেৰেশ্যনত ইয়াতে টিক মাৰ্ক কৰি দিব টিক মাৰ্ক কৰাৰ পিছত আপোনালোকে ইয়াতে 7 নেক্সটত ক্লিক কৰিব লাগিব 7 নেক্সটত ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াতে প্ৰিভিউ আহিব প্ৰিভিউখিনি আপোনালোকে ভালকে চেক কৰি লব কিবা যদি মিস্টেক আছে আপোনালোকে আৰু শুধৰাই লব পাৰিব শুধৰাই লোৱাৰ পিছত আপোনালোকে কি কৰিব তলত যাব তলত যায় নিজৰ যি আপলোড কৰিছে এইবোৰ আছে এইবোৰ যদি ঠিকে ঠাক আছে তেতিয়াহলে আপোনালোকে মেক পেমেন্টত ক্লিক কৰি দিব মেক পেমেন্টত ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াতে দেখা পাব কিমান পে কৰিব লাগে কনভিনিয়েন্স ফি অকল 10 টকা আপোনালোকে পে কৰিব লাগিব পে নাওত আপোনালোকে ক্লিক কৰি দিব পে নাওত ক্লিক কৰাৰ পিছত আপোনালোকৰ ইয়াতে কিছুমান পেমেন্ট মেথড বা কেনেকে কৰিব এইবোৰ দিয়া আছে পেমেন্ট মেথড আৰু বেংক সিলেকশন কৰিব দিব বেংক সিলেকশন আপোনালোকে যি কৰে তাৰ পিছত আপোনালোকে স্ক্ৰল কৰিব এগ্ৰিড ক্লিক কৰিব এগ্ৰিড ক্লিক কৰাৰ পিছত প্ৰসিড ফৰ পেমেন্টত যাব প্ৰসিড ফৰ পেমেন্ট কৰাৰ পিছত আপোনালোকে জিআৰএন নাম্বাৰ এটা পাব জিআৰএন নাম্বাৰটো আপোনালোকে স্ক্ৰিনশ্বট কৰি ৰাখিব তাৰ পিছত আপোনালোকে নিজৰ বেংকৰ পৰা আপোনালোকৰ 10 টকা এটা কাটা খাই যাব 10 টকা এটা আপোনালোকে দিব লাগিব 10 টকা দিয়াৰ পিছত আপোনালোকৰ নিজৰ ডেলিভাৰ্ড হৈ যাব সাৰ্টিফিকেটসমূহ আৰু আপোনালোকে সাৰ্টিফিকেটসমূহ ডাউনলোড কৰি ল'ব পাৰিব সাৰ্টিফিকেটসমূহ আপোনালোকে ডাউনলোড পেমেন্ট কমপ্লিট হোৱাৰ পিছত ইয়াতে আপোনালোকে তলত আহিব আপোনালোকৰ যোনটো আপোনালোকে আবেদন কৰিছিলে ডেলিভাৰ্ড হৈ যায় আজি কৰিছে যদি আজি ডেলিভাৰ্ড হৈ যায় ইনষ্টেন্টলি ভিউ মোৰত ক্লিক কৰি দিব ভিউ মোৰত ক্লিক কৰাৰ পিছত ইয়াতে চাব পাৰে
আপোনালোকে ডাউনলোড চাৰ্টিফিকেটটো আপোনালোকে ডাউনলোড কৰি ল'ব। এইখনেই হৈছে আপোনালোকৰ এমপ্লয়মেণ্ট এক্সচেঞ্জ কাৰ্ডটো। এইটো আপোনালোকে পাই যাব।